নাগালেণ্ডত বন্দী অসমৰ দুই যুৱক, মুক্তিৰ বিনিময়ত দুৰ্বৃত্তৰ ধন দাবী, চুৰি গৰু বিক্ৰী কৰাৰ সন্দেহত মুকক চুঙৰ লুংথু আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে ন কছাৰীৰ জাকিৰ আলী আৰু হাছিম আলী ওৰফে বুটু। যুৱক দুজনক মুকুলাবলৈ যাওঁতে পৰিয়ালৰ পৰা একাংশ স্থানীয় লোকে দাবী কৰিলে 2,65,000 টকা। আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰা লোকক মুকুলাবলৈ আইনী যুঁজ চলোৱাৰ পূৰ্বে 2,65,000 টকা দাবী কৰাত হাহাকাৰ লাগিছে ভুক্তভোগী পৰিয়ালৰ। তেওঁলোকে কৈছে যে পইচা যদি নিদিয়ে, পইচা নিদিলে আমি মানুহকেইজনৰ কি হ'ব অৱস্থা আমি ক'ব নোৱাৰোঁ। লুংথু বস্তিৰ কাউন্সিলৰ বিষয়ববীয়াৰ হাতত 2,65,000 টকা তুলি নিদিলে হত্যা কৰাৰ হুংকাৰ দিছে জাকিৰ আলী আৰু হাছিম আলী। আই চিজনক সুধিলোঁ, ছাৰ পইচাটো ইয়াতে দি দিলে কেছটো এদায় হ'ব নেকি? তেতিয়া কৈছে কি তেওঁ জেলতে পঠাব। কিমান মানে বহুত মানুহ ওলাইছিল নেকি? বহুত মানুহ, হাজাৰ মানুহ আছে, গোটেই থানা একদম ঘেৰি লৈছে, এনেকুৱা অৱস্থা হৈছে তাত। তাত আমি লাষ্টত মানে ছাইড হৈ দিবলগীয়া হৈছে, বাধ্য হৈ ভৰি গুচি গুচি আহিল। পৰিয়ালৰ মতে ন কছাৰীৰ বালিজান নতুন মাটিৰ পৰা শ্ৰমিকৰ কাম কৰিবলৈ মুকক চুঙলৈ গৈছিল জাকিৰ আলী আৰু হাছিম আলী। জনৈক ৰিংকুৱে লৈ যোৱা জাকিৰ আৰু হাছিম কোনো পধ্যেই গৰু চুৰিৰ দৰে কামত জড়িত নহয় বুলি জনালে পৰিয়ালৰ লোকে। পূৰ্বেও কাম বিচাৰি যাওঁতে নগালেণ্ডত নিখোজ হৈছিল বালিজান নতুন মাটিৰ দুজন যুৱক। আমাৰ এইখন গাঁৱৰ পৰা আজি কিছু বছৰ পূৰ্বে দুজনকৈ ব্যক্তি নাগালেণ্ডত আজিলৈকে নাইকিয়া হ'ল আৰু তেওঁলোকৰ সন্ধান আজিলৈকে আমি পোৱা নাই। সেই দুজন যুৱকৰ সন্ধান নোলাওঁতেই জাকিৰ আলী আৰু হাছিম আলীক নগালেণ্ডৰ একাংশ লোকে বন্দী কৰি থোৱাত আতংকিত হৈ পৰিছে গাঁওবাসী। ন্যায় বিচাৰি ভুক্তভোগী পৰিয়াল দুটা কাষ চাপিছে মৰিয়নী আৰক্ষীৰ। প্ৰশ্ন হয়, নগালেণ্ডৰ মুকক চুঙৰ লুংথুৰ পৰা জাকিৰ আলী আৰু হাছিম আলীক মুকুলাই আনিব পাৰিবনে অসম আৰক্ষীয়ে? ন কছাৰীৰ পৰা জ্যোতিপ্ৰসাদ গগৈৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। নাগালেণ্ডত বন্দী অসমৰ দুই যুৱক, মুক্তিৰ বিনিময়ত দুৰ্বৃত্তৰ ধন দাবী, চুৰি গৰু বিক্ৰী কৰাৰ সন্দেহত মুকক চুঙৰ লুংথু আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে ন কছাৰীৰ জাকিৰ আলী আৰু হাছিম আলী ওৰফে বুটুক। যুৱক দুজনক মুকুলাবলৈ যাওঁতে পৰিয়ালৰ পৰা একাংশ স্থানীয় লোকে দাবী কৰিলে 2,65,000 টকা। আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰা লোকক মুকুলাবলৈ আইনী যুঁজ চলোৱাৰ পূৰ্বে 2,65,000 টকা দাবী কৰাত হাহাকাৰ লাগিছে ভুক্তভোগী পৰিয়ালৰ। তেওঁলোকে কৈছে যে পইচা যদি নিদিয়ে, পইচা নিদিলে আমি মানুহকেইজনৰ কি হ'ব অৱস্থা আমি ক'ব নোৱাৰোঁ। লুংথু বস্তিৰ কাউন্সিলৰ বিষয়ববীয়াৰ হাতত 2,65,000 টকা তুলি নিদিলে হত্যা কৰাৰ হুংকাৰ দিছে জাকিৰ আলী আৰু হাছিম আলী। আই চিজনক সুধিলোঁ, ছাৰ পইচাটো ইয়াতে দি দিলে কেছটো এদায় হ'ব নেকি? তেতিয়া কৈছে কি তেওঁ জেলতে পঠাব। কিমান মানে বহুত মানুহ ওলাইছিল নেকি? বহুত মানুহ, হাজাৰ মানুহ আছে, গোটেই থানা একদম ঘেৰি লৈছে, এনেকুৱা অৱস্থা হৈছে তাত। তাত আমি লাষ্টত মানে ছাইড হৈ দিবলগীয়া হৈছে, বাধ্য হৈ ভৰি গুচি গুচি আহিল। পৰিয়ালৰ মতে ন কছাৰীৰ বালিজান নতুন মাটিৰ পৰা শ্ৰমিকৰ কাম কৰিবলৈ মুকক চুঙলৈ গৈছিল জাকিৰ আলী আৰু হাছিম আলী। জনৈক ৰিংকুৱে লৈ যোৱা জাকিৰ আৰু হাছিম কোনো পধ্যেই গৰু চুৰিৰ দৰে কামত জড়িত নহয় বুলি জনালে পৰিয়ালৰ লোকে। পূৰ্বেও কাম বিচাৰি যাওঁতে নগালেণ্ডত নিখোজ হৈছিল বালিজান নতুন মাটিৰ দুজন যুৱক। আমাৰ এইখন গাঁৱৰ পৰা আজি কিছু বছৰ পূৰ্বে দুজনকৈ ব্যক্তি নাগালেণ্ডত আজিলৈকে নাইকিয়া হ'ল আৰু তেওঁলোকৰ সন্ধান আজিলৈকে আমি পোৱা নাই। সেই দুজন যুৱকৰ সন্ধান নোলাওঁতেই জাকিৰ আলী আৰু হাছিম আলীক নগালেণ্ডৰ একাংশ লোকে বন্দী কৰি থোৱাত আতংকিত হৈ পৰিছে গাঁওবাসী। ন্যায় বিচাৰি ভুক্তভোগী পৰিয়াল দুটা কাষ চাপিছে মৰিয়নী আৰক্ষীৰ। প্ৰশ্ন হয়, নগালেণ্ডৰ মুকক চুঙৰ লুংথুৰ পৰা জাকিৰ আলী আৰু হাছিম আলীক মুকুলাই আনিব পাৰিবনে অসম আৰক্ষীয়ে? ন কছাৰীৰ পৰা জ্যোতিপ্ৰসাদ গগৈৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।